पिलाम ट्यूटल यूट्यूब चेल को दो स्वागत पे जो मैं दशम श्रेणी पढ़् से मानकर जोटा कि प्री बोर्ड एग्जाम जनवरी आठ तारिख में स्टार्ट से स्कूल तरफ़ गोटे बोर्ड क्वेश्चन तुमको सब अभ्यास दिवस तुमने तो देखी थोड़ो से जो बोर्ड क्वेश्चन रही आज आम आंसर बाहर करा देख पे पूर्व बहुत सारा क्वेश्चन तुम्हें डिस्कशन सारी जदि से भिडियो देख न तेज गोटे प्लेलीस्ट बनाई जोटा कि टेन्थ क्लास आनुआल एग्जाम दुई हजार चौबीस रही है प्लेलीस्टर से प्लेलीस्टे तुम तो भिडियो पाजो से प्लेलीस्ट ये भिडियो एंडस्किन में पाव नचे ना डिस्क्रिप्सन बक्स लिंक दी लिंक को जाए तुम से सब भिडियो देखिपार ठीक अच्छे पिल्ला जो मैंने चाहूँ टेलीग्राम पेज रे जइन टेलीग्राम पेज रही डिस्क्रिप्शन बॉक्स रे लिंक दी जाएगी लिंक को जा तुम्हें जेन हो पार ठीक अच्छी आज क्लास आम हमर जो विज्ञान रही विज्ञान रो पार्ट ओन जोड़ा भौतिक विज्ञान भौतिक विज्ञान आ भौतिक विज्ञान सब प्रश्न आम डिस्कसन करा देखा यही प्रश्न मतलब तुमको दिखाई स्कूल तरफ़ দেখ পেলাই সময় থাকিব কেঘণ্টা ফুল মাৰ্ক থচাছ কিন্তু আজি আমি ভৌতিক বিজ্ঞান্তিক ডিছকচন কৰিবা প্লে দেখ এক নম্বৰ প্ৰশ্ন যোৱা এক নম্বৰ প্ৰশ্ন দেখোন কণ ৰ আধুনিক পৰ্যায় শ্ৰেণীৰে এক আলুমিনিম স্থানে কেও মৌলিক স্থানিত প্লে দেখ আধুনিক পৰ্যায় শ্ৰেণী যি এক আলুমিনিম ৰ কণ ৰ গাড়ম ৰে কৰি এক নম্বৰৰ অপশন বি হ'ব সঠিক উত্তৰ গা চলা পিলা মানে পৰ্তী প্ৰশ্ন যোৱা দুই নম্বৰ প্ৰশ্ন কেও গুণ পাই বিদ্যুৎ পৰিপথেৰে এক বিদ্যুৎ এক পদাৰ্থকু ফিউজ তাৰ ৰূপে ব্যৱহাৰ কৰা যায় পিলে কেও গুণ পাই না পদাৰ্থ নিম্নগণনা হৈ দৰকাৰ পিলে দেখোন ফিউজ তাৰটাই লগৈব সেইটা যদি নিম্নগনা হৈ থাকিব তাৰ মতে যেতিয়া অধিক বিদ্যুৎ কোনো কাৰণৰ পৰিবাহিত হ'ব কি ঘৰে যদি অভৰলোডিং কেচেছ হোৱে তাৰ ক' হ'ব না অত্যধিক বিদ্যুৎ প্ৰবাহত ফিউজ ফিউজৰে অত্যধিক বিদ্যুৎ পরেতু সেটা কন হব তরি যাব তার কম হয়েছে সেটা তরলি যদি গণনাক অধিক তাহলে কি ফিউজটি কাম করব নাই। তেমকি কম হয়ে দরকার ফিউজ তার নিম্ন গণনাক হয়ে দরকার সরিল পিলাম নম্বর অপশন ডি হোক সঠিক উত্তর পরী প্রশ্ন যাওয়া পিলামা তিন নম্বর প্রশ্ন দেখছি গোটি কে এল কক্ষ পূর্ণ হয়ে এম কক্ষের দুইটি ইলেকট্রন রয়েছে পিল করে দেবা যা যা দিয়েছি কোণ দিয়ে কে এল এম

তা উপরটি মধ্যে দুই দুই হব দুই দুই হব তেণুক দুই দুই হলে কতোটি ইলেকট্রন হয়ে যাচ্ছি না চারটি ইলেকট্রন চারটি ইলেকট্রন কেউ মৌলিক রয়েছে না বেরিলিয়ম মৌলিক বা পর এটা উত্তর হব তিন নম্বর অপশন সি সঠিক উত্তর প্রশ্ন নম্বর প্রশ্ন দুই ভোল্ট ব্যৱহান্তৰৰে ৰখাইছে এককেণ্ডৰে কেতোটি ইলেক্ট্ৰন প্ৰাহিত হ'ব পিলে দেখ গোটেই সমাধান কৰিব পাৰিব সময় নষ্ট কৰোণি কেৱল উত্তৰ কৈ দিবলৈ মন ৰখ ওৱান পইণ্ট টু ফাইভ ইণ্টু টেন দভেণ্টিন ইলেক্ট্ৰ প্ৰে'ব চাৰি নম্বৰৰ অপচন চি হ'ল সঠিক উত্তৰ চলা পিলা মানে পৰ্তী প্ৰশ্ন যোৱা পাঁচ নম্বৰ প্ৰশ্ন এক মৌলিকৰ পৰমুৰ নিউক্লিঅছ্ৰ গোটেই নিউট্ৰন কাঢ়ি নিৰাগলা ত'লে তাৰ কণ হ'ব পিলে দেখুৰ নিউক্লিঅছ কণ থাকে নিউট্ৰন প্ল প্ৰ'টন বুজি পাৰ্চি আমুৰ বস্তুত্বা কো কাহ নিৰ্ভৰ কৰে নিউক্লিঅছ নিৰ্ভৰ কৰে যদি তাৰিখে গোটেই নিউট্ৰন কাঢ়ি দেমুৰ বস্তু সংখ্যা কণ হ'ব কমিব বস্তু সংখ্যা কণ হ'ব কমি যাব তুকু এটা কা প্ৰভাৱ পাব কণ বদলি থাকে বস্তু সংখ্যা বদলি থাকে বুজি পাৰিলে পিলা মানে মনে ৰখিব পৰমুৰ সম সমস্ত বস্তুত তাৰ নিউক্লিঅছ ভিতৰত থাকে কাংকি ন্যুক্লিছ নিউট্ৰন আোটন অঁ সেইটোৱে সমস্তক বস্তু সংখ্যা কোৱা যায় যদি তাৰ গোটেই নিউট্ৰন কাঢ়ি না বস্তু সংখ্যা হি বিব

ধাতব তার প্রস্তোধন ক্ষেত্রফলে এ কির স্কোয়ার এবং বিশিষ্ট প্রতিরোধ এত ওটর অটে তার প্রতিরোধ পঁচিশ ওম হয়েছে এর দৈর্ঘ্য কত হব পিলা দেখ সাত নম্বর প্রশ্ন পেল এই যে ভাগে প্রশ্ন রয়েছে এখন আমি গাণিতিক ব্যাখ্যা করবানি কেবল উত্তর কেউছি তা গোটে স্বতন্ত্র ভিডিও অপলোড করি যেটা কি আমার আলোক প্রতলন তা উপরে বিদ্যুৎ বিষয় যে আমি সমাধান করা আর প্লে টেন মিটর হব সঠিক উত্তর সরাল পিলা মানে ପରର୍ତ୍ତୀ ପ୍ରଶ୍ନକୁ ଯିବା ଆଠ ନମ୍ବର ଚୁମ୍ବକୀୟ କ୍ଷେତ୍ର ପ୍ରତି ଲମ୍ବ ଭାବରେ ଥିବା ଏକ ସଡ଼କ ପରିବହାରେ ବିଦ୍ୟୁତ୍ ସ୍ୱତନ୍ତ ଜନିତ ବଳର ଦିଗ ନିର୍ଣ୍ଣୟ କରିବା ପାଇଁ କେଉଁ ନିୟମଟି ବ୍ୟବହାର ହୁଏ କେଉଁ ନିୟମଟି ବିଲେ ବ୍ୟବହାର ହେବ ନା ଫ୍ଲେମିଙ୍କ ବାମହସ୍ତ ନିୟମ କେଉଁଟା ବିଲେ ଫ୍ଲେମିଙ୍କ ବାମହସ୍ତ ନିୟମ ତେଣୁକରି ଆଠ ନମ୍ବରର ଅପସନ୍ ବି ହେଉଛି ସଠିକ୍ ଉତ୍ତର ସରିଲା ପରୀ ପ୍ରଶ୍ନକୁ ଯିବା ନଅ ନମ୍ବର ପ୍ରଶ୍ନ ନିମ୍ମକ୍ତ ରାସାୟନିକ ପ୍ରତିକ୍ରିୟାଟି କେଉଁ ପ୍ରକାର ପ୍ରତିକ୍ରିୟା ପିଲା ଦେଖ ଏଠି କ'ଣ ହେଇଛି ନା ପିଭି ଯେଉଁଟାକି ଲେଡ଼୍ କ'ଣ କରିଛି কপোর ক্লোরাইড রু কপর কন করছি বিস্পন করছি তা জায়গায় কঠিক নিজে রয়ে যাই পিবি দেখি তেমক করে এটা বিস্তপন প্রতিক্রিয়া হব কেব বিস্তপন প্রতিক্রিয়া হব সর পিলা মানে পরী প্রশ্ন 10 দশ নম্বর নিমক্ত পরমুগুড়ি মধ্যে কেউটির আকার ক্ষুদ্রতম কেউটির আকার ক্ষুদ্রতম পিলা দেখে আকার ক্ষুদ্রতম হ্লোরিন আকার ক্ষুদ্রতম পরী প্রশ্ন যাওয়া এগার নম্বর প্রশ্ন দেখে কন র সমীপ দৃষ্টি থোৱা জে ব্যক্তি কোটি চেণ্টিমিটৰ ফ'কচিষ্ট লেন্স ব্যৱহাৰ কৰি বস্তুগুড়ি স্পষ্টভাৱে দেখি পাৰ ডৰ এককৰে সেই লেন্সৰ পাৱাৰ কেতে হ'ব পি ডাফৰ এককৰে সেই লেন্সৰ পাৱাৰ কেতিয়া হ'ব মাইনছ ফাইভ দেখ এই মাইনছ ফাইভ কাইলৈ জাতিপাৰ্থীপৃষ্ট ব্যৱহাৰ কৰা হ'ব তুক কৰি ৰব বুজিপাৰিল নেক্স কিবা বাৰ নম্বৰ কেন্ন শ্ৰেণীমুক্ত ৰাসায়নিক যজ্ঞ পেলাই দেখ आ रोडी के क्योंटा भिन्न श्रेणीयुक्त रासायनिक जौगिक ना कष्टिक सोडा बार नंबर रपसन ए हे सठिक उत्तर पर पाने देखीपुर थोड़े कही भौतिक विज्ञान में बहुत सारा प्रोब्लेम आस तेणुक प्रोब्लेमें आदू एवेटर जी जी प्राक्ट तो कर प्रतिदा तो मुझे जो सब प्रोब्लेम करी ह्वाइट बोर्ड मध्यम ताक तुम अभ्यास करदेव देख चार तुम जो कष्ट आसे तुम फेस कर पार आर पे सठिक उत्तर कौन हम तेरह नंबर रपसन बी हे सठिक उत्तर परी ग्वेक जावा

আলকেনালে কন কোণ হুয়েচ এ টু এ প্লস টু ছোণে চৌদ আকু ফেটি জিরো হয়ে গেল মানে এএচ কত রৌদরু দশ পে কেত চারি তাহলে কত এচ হয়ে যা না ফোর এচ কত এচ ফোর এচ বুঝি পাইল তাহলে আলকেন শ্রেণীর পঞ্চমযৌগিকর সংকেত এবং আলকেন শ্রেণী ষষ্ঠ যৌগিক অণুসঙ্কেতের পার্থক্য হচ্ছে ফোর এচ সরিলা পরী প্রশ্ন যাওয়া দেখ পেল পনের্বর প্রশ্ন টেবুলৰ পৃষ্ঠ সমতলৰে পশ্চিম পূৰ্ব দিগৰে এক চুম্বক ক্ষেত্ৰ ৰহলৰে ইলেক্ট্ৰনিক স্ৰোতু দক্ষিণ উত্তৰ দিগত প্ৰবাহিত কৰোতৰ গতি কণ হ'ব এই স্ৰোতৰ গতি বোলে কণ হ'ব মনে ৰখি থ'ব টেবুল সমতলৰ উপৰ আড় হ'ব ক'ব আড়ক গতি কৰিব পোন্ধৰ নম্বৰ অপশন সি হ'ব সঠিক উত্তৰ পৰ্তী প্ৰশ্ন যোৱা নিৰ্মক্ত কেও ধাতিমু ৰোষ্টিং প্ৰণালী পিলে দেখ মোক তোমাক কৈছোঁ মনে ৰখিব কা কা কণ কৈছোঁ বোলে মনে ৰখিব কা কেন কোণ কালসিনেসনাই কার কার্বোনেট ক্যালিনেসনাই কোট কেউ প্রোসেস কেউ ধাতুপিড পরে করা্বোনেট বা কার্বোনেট ধাতুপিণ্ডপেসন প্রোসেস কিন্তু রোষ্টিংপ্রাই কম বুলে সলফাইড রোষ্টিংপ্রাই কে বুলে সলফাইড সরিলা নেক্সট কু যা প্লে সত নম্বর প্রশ্ন দেখ এক অবতলা দর্পণ পোল ঠিক কোড়ি সেটর দূরত্ব এক বসুর দুইগুণ সুতরা বিশিষ্ট বাস্তব প্রত ঠার বস্তুর দূরতা কেতে

বুজি পাৰ চি থ্ৰী এচ ফ'ৰ অতি কি দেখি দিয় অঁ টুৰে হলে কেতিয়া হ'বলৈ টুৰে হ'লে দুইজনে খালি চি হ' নাই তুক কৰি বুজিবা যদি অপচন বি হ'ব সঠিক যোন থ্ৰী এচ ফ'ৰ নেক্সট বুজিবা প্ৰত্যেক সমান প্ৰতৰোধ বিশিষ্ট তিন'টি প্ৰতীৰোধক পংক্তিৰে সংযোগ কৰিব্য প্ৰৰোধ কেতিয়া হ'ল নৱম হেৰাগুড়িক সেই পৰিপথেৰে সমান্তৰাভাৱে সংযোগ কলে কেতিয়া হ'ব বুজি পাৰিলে কেতিয়া তিৰিছ অৱান বাই তিৱান বাই তিশ যোগ কৰি দাব কেতেই যাব দেখ পেলাই তিনি বাই তিশ যে এক বাই দশ ওল্টি গ'লে কেতিয়া দহ ওম কেতিয়া হ'ব দহ ওম বুজি পাৰিলে ক' কি দেখ যে আমি পংক্তিৰে কৰিছো নব্বে ওম পাইছে তাৰমানে প্ৰত্যেকৰে কেশ না নাই তিৰিছ আকৌ আমি ক' কৰিব কৈছোঁ পংক্ত পংক্তি এতিকি হ'ব পংক্তি গল ত'লে কেতিয়া গ'লা তিনি বাই তিশ কেতিয়া হৈ যাব তিনি বাই তিৰিছ যিয়ে কেতে এক বাই দশ ହେଲେ ୱାନ୍ ବାଇ ଆରିକାଲ ଟୁ ୱାନ୍ ବାଇ ଦଶ ତାହେଲେ ଆରିକାଲ ଟୁ କେତେ ହେଇଯିବ ଦଶ ଓମ୍ ଆରିକାଲ ଟୁ ଦଶ ଓମ୍ ତେଣୁକରି ଉଣେଇଶ ନମ୍ବର ଅପସନ୍ ଏଇ ହେଉଛି ସଠିକ ଉତ୍ତର ପରର୍ତ୍ତୀ ପ୍ରଶ୍ନକୁ ଯିବା ପିଲାମାନେ ପରଦୀ ପ୍ରଶ୍ନ ଦେଖ ଦେ ମାନବ ଚକ୍ଷୁର କେଉଁ ସେଇଠି ମେଞ୍ଜି ମେଞ୍ଜି ଆଲୋକର ଆଲୋକର ବସ୍ତିଟିକୁ ସ୍ପଷ୍ଟ ଦେଖିବାରେ ସାହାଯ୍ୟ କରେ ପିଲା ଦେଖ ମାନବ ଚକ୍ଷୁରେ ଦୁଇଟି ଜିନିଷ ଥାଏ ଗୋଟେ ହେଉଛି ଦୃଷ୍ଟି ଶଙ୍ଖୁ ଗୋଟେ ହେଉଛି ଦୃଷ୍ଟିଶଳଖା ବୁଝିପାର ଯେଉଁଟାକି ରୋଡ୍ସ ଆଉ କନ୍ସ କହନ୍ତି ଦୃଷ୍ଟି ଶଙ୍ଖୁଟା ଆମର କ'ଣ ରଙ୍ଗ ଭରିବାରେ ସାହାଯ୍ୟ କରେ ଦୃଷ୍ଟିଶଳକାଟା ଆମର କ'ଣ କରେ

কিরোসন আলো সর্ব সর্বদিক সরিলা নেক্সট যা নিমক্ত মধ্যে কেউটে এক দুর্বল ক্ষার পেয়ে দেখ আুর্্বল ক্ষার কি রয়েছে না এনএচ ফোর এচ কে এনএচ ফোর এচ যেটা কি এমোনি হাইড্রক্সাইড সরিলা নেক্সট কু যা তেইশ নম্বর প্রশ্ন যা মধ্যে সৃষ্টি কেউ কেউ পরিঘটনা ঘটিয়ে আলোকর কেউ কেউ পরিঘটনা ঘটিয়ে প্রত্যন প্রতিফলন আকিণন তেইশ নম্বর অপশন সি হোক সঠিক উত্তর চৌবিশ নম্বৰ যোৱা নিৰ্মিৰে অক্সাইড অম্ল ধৰ্ম প্ৰদৰ্শন কৰি থাকে দেখ বে কেও বেলে অপচন এ যি কপৰ ক'ব বুলিলে কপৰ কণ কৰে কণ অক্সাইড অম্ল ধৰ্ম প্ৰদৰ্শন কৰি থাকে নেক্সট কু যোৱা নিম্ন সম্পৰ্ক মৃত্যু কে'টি ঠিক যে স্বাভাৱিক অৰ্থ বহন কৰি থাকে দেখ পঁচিছ নম্বৰৰ অপচন চি হ'ব সঠিক যে ডব্লু ই ডব্লু ইগল টু ভি আই টি চলা পিলা মানে ৰ'চি আগৰ ক্লাছ পেট হ'ব সেইবাবে মই সমস্ত ঠাইত বিদায়